স্বাধীনতা দিবসৰ দিনা আলফাৰ বোমা সংস্থাপন গৃহ বিভাগৰ কাৰ্যদক্ষতাক সৰ্বত্ব সমালোচনা সমালোচনা প্ৰতিক্ৰিয়াৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীৰ ঘোষণা আলফাই আলফাৰ কাম কৰিছে আৰক্ষীয়ে আৰক্ষীৰ কাম কৰি যাব এতিয়াটো পুলিচৰ কাম পুলিচে কৰিব আলফাৰ কাম আলফাই কৰিব দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা 40 বছৰৰ পৰা কেতিয়াবা কাৰোবা কোনোবা সাকসেস হয় কেতিয়াবা কোনোবা সাকসেস হয় আলফাৰ কাৰ্যগ্ৰহৰ হুংকাৰ আৰক্ষী সঞ্চালক প্ৰধানৰ অমৰ উন্নয়নক নষ্ট কৰিবলৈ জীৱৰ মানুহ ওলাইছে তেওঁলোকৰ বিৰুদ্ধে আমি ষ্ট্ৰং একচন লওঁ আই এম নট ডিচাৰ্টেন আই এম নট ফিলিং হেল্পলেছ আই এম শ্বৰ আসাম পুলিচ উইল ফাইট দিছ আউট জাষ্ট লাইক ইট হেজ ফট ইন দ্য লাষ্ট 40 ইয়াৰ্ছ আলফাৰ বোমাই নিদ্ৰা হৰিছে অসম আৰক্ষীৰ 29টা স্থানত আলফাৰ হৈ কোনে কেতিয়া সংস্থাপন কৰিলে বোমা তাৰ ক্লু বিচাৰি হাইৰাণ অসম আৰক্ষী ঘটনাৰ তদন্ত চলাই থানাই থানাই জেৰা প্ৰাক্তন আলফাকে ধৰি বিভিন্নজনক আৰক্ষীৰ সোধা পোছাৰ পৰা সাৰি যোৱা নাই সাধাৰণ লোকৰ পৰা বিৰোধী ৰাজনৈতিক দলৰ নেতা কৰ্মীও দেওবাৰে নিশা নলবাৰী আৰক্ষীয়ে সোধা পোছা কৰে নলবাৰী জিলা ৰাইজৰ দলৰ সভাপতি তথা কেন্দ্ৰীয় মুখপাত্ৰ জ্ঞানেন চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মাক সুধিছে ইয়াত বোমা বোমা কোনোবাই বোমা দিছে কিন্তু আমাক ধৰিছে আমি লিংকমেন আমি জানো নেকি এই ধৰণৰ বিভিন্ন মানে উদ্ভৱ প্ৰশ্ন বুলি কৈছে ভাবিব নোৱাৰা কথা আনহাতে শিৱসাগৰত IED স্থাপন সন্দেহত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চাৰি যুৱকক দেওবাৰে গ্ৰেপ্তাৰ কৰা চাৰি যুৱকৰ ভিতৰত মিণ্টু চেতিয়া সমীৰ আহমেদ আৰু ৰাজীৱ কলিতাক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে প্ৰেৰণ কৰিছে জেললৈ আনহাতে বৰ্তমানেও আৰক্ষীৰ জিম্মাত আছে বিদ্যুৎ বৰুৱা নামৰ যুৱকজন নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট স্বাধীনতা দিবসৰ দিনা আলফাৰ বোমা সংস্থাপন গৃহ বিভাগৰ কাৰ্যদক্ষতাক সৰ্বত্ব সমালোচনা সমালোচনা প্ৰতিক্ৰিয়াৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীৰ ঘোষণা আলফাই আলফাৰ কাম কৰিছে আৰক্ষীয়ে আৰক্ষীৰ কাম কৰি যাব এতিয়াটো পুলিচৰ কাম পুলিচে কৰিব আলফাৰ কাম আলফাই কৰিব দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা 40 বছৰৰ পৰা কেতিয়াবা কাৰোবা কোনোবা সাকসেস হয় কেতিয়াবা কোনোবা সাকসেস হয় আলফাৰ কাৰ্যগ্ৰহৰ হুংকাৰ আৰক্ষী সঞ্চালক প্ৰধানৰ অমৰ উন্নয়নক নষ্ট কৰিবলৈ যিবোৰ মানুহ ওলাইছে তেওঁলোকৰ বিৰুদ্ধে আমি ষ্ট্ৰং একচন লওঁ আই এম নট ডিচাৰ্টেন আই এম নট ফিলিং হেল্পলেছ আই এম শ্বৰ আসাম পুলিচ উইল ফাইট দিছ আউট জাষ্ট লাইক ইট হেজ ফট ইন দ্য লাষ্ট 40 ইয়াৰ্ছ আলফাৰ বোমাই নিদ্ৰা হৰিছে অসম আৰক্ষীৰ 29টা স্থানত আলফাৰ হৈ কোনে কেতিয়া সংস্থাপন কৰিলে বোমা তাৰ ক্লু বিচাৰি হাইৰাণ অসম আৰক্ষী ঘটনাৰ তদন্ত চলাই থানাই থানাই জেৰা প্ৰাক্তন আলফাকে ধৰি বিভিন্নজনক আৰক্ষীৰ সোধা পোছাৰ পৰা সাৰি যোৱা নাই সাধাৰণ লোকৰ পৰা বিৰোধী ৰাজনৈতিক দলৰ নেতা কৰ্মীও দেওবাৰে নিশা নলবাৰী আৰক্ষীয়ে সোধা পোছা কৰে নলবাৰী জিলা ৰাইজৰ দলৰ সভাপতি তথা কেন্দ্ৰীয় মুখপাত্ৰ জ্ঞানেন চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মাক সুধিছে ইয়াত বোমা বোমা কোনোবাই বোমা দিছে কিন্তু আমাক ধৰিছে আমি লিংকমেন আমি জানো নেকি এই ধৰণৰ বিভিন্ন মানে উদ্ভৱ প্ৰশ্ন বুলি কৈছে ভাবিব নোৱাৰা কথা আনহাতে শিৱসাগৰত IED স্থাপন সন্দেহত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চাৰি যুৱকক দেওবাৰে গ্ৰেপ্তাৰ কৰা চাৰি যুৱকৰ ভিতৰত মিণ্টু চেতিয়া সমীৰ আহমেদ আৰু ৰাজীৱ কলিতাক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে প্ৰেৰণ কৰিছে জেললৈ আনহাতে বৰ্তমানেও আৰক্ষীৰ জিম্মাত আছে বিদ্যুৎ বৰুৱা নামৰ যুৱকজন নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট